নাঙল আমার, নাঙল খিলঞ্জিয়াৰ, আমাৰ পৰা লৈ যোৱা নাঙল আমি ঘূৰাই আনিছোঁ, নাঙল গোটেই অসমীয়াৰ সঁজুৰি, নাঙলখন আমাৰ। হয়, এই কথা আমি কোৱা নাই, এই কথা সদৰি কৰিছে সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ বিলাসীপাৰা জিলা কমিটিৰ সভাপতি হাৰুণ আব্দুল ৰছিদ আহমেদে। মঙ্গলবাৰে বিলাসীপাৰা মহকুমাৰ লক্ষীগঞ্জত সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ লক্ষীগঞ্জ আঞ্চলিক কমিটিৰ শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হয়। ৰাতিপুৱা পতাকা উত্তোলন কাৰ্যসূচীৰে শুভাৰম্ভ কৰি দিনৰ 10 বজাত গৰীয়া মৰীয়া দেশীসকলৰ কলাকৃষ্টিৰ এক শোভাযাত্ৰা উলিয়ায়। উক্ত শোভাযাত্ৰাত অসমৰ বাৰে বৰণীয়া থলুৱা জনগোষ্ঠীসকলৰ ভিতৰত নাথ, যোগী, বড়ো, দেশী আদি জনগোষ্ঠীসকলেও অংশগ্ৰহণ কৰে। গোটেই দিন খেল ধেমালি, বিভিন্ন দেশী জনগোষ্ঠীৰ গীত নৃত্যৰ অন্তত ৰাতি 8 বজাত মুকলি সভা অনুষ্ঠিত হয়। মুকলি সভাত উপস্থিত থাকে বিলাসীপাৰা মহকুমাৰ মহকুমা আৰক্ষী বিষয়া বীৰিণচি কুমাৰ বৰা, কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য জীৱেশ ৰায়, নাথ যোগী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক অৰবিন্দ নাথ, সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি শ্বাহনৱাজ হুছেইন, বিলাসীপাৰা জিলা কমিটিৰ সভাপতি হাৰুণ আব্দুল ৰছিদ আহমেদ, যুটীয়া সম্পাদক শ্বাহ আলম আহমেদৰ লগতে বহু সাংগঠনিক কৰ্মকৰ্তাৰ আৰু স্থানীয় গণ্যমান্য ব্যক্তিসকল। আজিৰ এই আমাৰ গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ লক্ষ্য আঞ্চলিক সমিতিৰ মই অভ্যৰ্থনা সমিতিৰ সভাপতি হিচাপে দায়িত্ব পালন কৰি আছোঁ। আমি ৰাতিপুৱা পতাকা উত্তোলন কৰিলোঁ, বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা সম্পন্ন কৰিলোঁ আৰু এতিয়া আমি শপতগ্ৰহণ অনুষ্ঠানখন সম্পন্ন কৰিলোঁ। আমাৰ এই শপতগ্ৰহণ অনুষ্ঠানত আমাৰ জিলাৰ তৰফৰ পৰা আৰু বিভিন্ন আঞ্চলিকৰ তৰফৰ পৰা আমাক অভূতপূৰ্বভাৱে সহায় সহযোগিতা কৰিছে আৰু এই অঞ্চলৰ মহিলা, পুৰুষ, ল'ৰা ছোৱালী সকলোৱে আমাৰ লগত আজিৰ দিনটোত অভূতপূৰ্বভাৱে সহায় সহযোগিতা আগবঢ়াইছে। আমি সকলোকে ধন্যবাদ জনাইছোঁ। আমাৰ গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদৰ লগতে আমাৰ বিশেষকৈ দেশী মানুহৰ শিক্ষাৰ ক্ষেত্ৰত, ৰাজনৈতিক ক্ষেত্ৰত, অৰ্থনৈতিক ক্ষেত্ৰত আৰু বিভিন্ন ক্ষেত্ৰত আমি যাতে আগবাঢ়ি যাব পাৰোঁ সেই কামনাৰে আমি এই আমাৰ এই শপতগ্ৰহণ অনুষ্ঠান পতা হৈছে আৰু ভৱিষ্যতে আমি এনেকুৱাকৈ আমাৰ সাংবিধানিকভাৱে, সাংবিধানিক মতে আমাৰ কাম কাজ চলাই যাব পাৰোঁ তাৰ কাৰণে আমি মই সমূহ ৰাইজক ধন্যবাদ জনালোঁ। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।